হয় চাওঁতে চাওঁতে পদূলি বিহু পালেহি হেঁপাহ ৰঙালী বিহুটি আৰু নিৰ্বাচনী ধামখুমীয়াৰ মাজতে দেখা গৈছে এতিয়া সৰ্বত্ৰ বিহু কৰ্মশালা আৰু আমি দেখুৱাইছোঁ তেজপুৰৰ পৰা এক সুন্দৰ পৰিৱেশ আৰু এয়া হৈছে মধ্য তেজপুৰ যি বিহু সন্মিলন সেই ৰঙালী বিহু সন্মিলনে তেওঁলোকে এইবুলি তিনিদিনৰ বৰ্ষত ভৰি দিছে আৰু কণ কণ শিশুসকলক লৈ তেওঁলোকে বিহু কৰ্মশালা আয়োজন কৰিছে আমি দেখুৱাইছোঁ ইয়াত তেজপুৰ চিত্ৰবম বাকৰি পৰা পৰিৱেশ আৰু বিশ মাৰ্চৰ পৰা 5 এপ্ৰিললৈ অনুষ্ঠিত হৈছে এই কৰ্মশালা বিহু নাচৰ লগতে ঢোল বাদনৰ প্ৰশিক্ষণো দিয়া হৈছে আৰু এনেদৰে তৃতীয় বৰ্ষত ভৰি দিয়া এই যি মধ্য তেজপুৰ বিহু সন্মিলন এই বিহু সন্মিলনে তেওঁলোকে এইবুলি তৃতীয় বৰ্ষত ভৰি দিছে আৰু শতাধিক আমি যি প্ৰতিযোগী শিশু তেওঁলোকক আমি দেখুৱাইছোঁ এনেদৰে বিহু নাচ আৰু ঢোল বাদনৰ প্ৰশিক্ষণত অংশ লোৱা আৰু যিহেতু প্ৰশিক্ষাৰ্থী আছে আমি প্ৰশিক্ষক আছে আমি প্ৰশিক্ষকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম এইবাৰ যিহেতু তৃতীয় বৰ্ষত ভৰি দিছে কিমান প্ৰতিযোগী অংশগ্ৰহণ আমাৰ নাচনী 100তকৈ বেছি আছে আৰু ঢোলৰো প্ৰশিক্ষণ দিয়া হৈছে সেয়া এইবাৰ তৃতীয় বছৰ হ'ল আপুনি বিহু নাচৰ প্ৰশিক্ষণ দিছে মই নাচৰ প্ৰশিক্ষণ দিছোঁ আৰু ঢোল কোনে ঢোল এয়া কিষাণু কলিতা আছে মৌৰাজ কৌশিক আছে ৰিয়ন কৌশিক এনেকৈ আছে ঢোলৰ তালৰ আৰু আমাৰ মানে ইয়াত হেৰি কথাবোৰ মানে শিকোৱাও হয় যে কি বস্তুৰ কি ওপৰত অৰ্থটো শিকোৱা হৈছে যিমান পাৰোঁ আমি শুদ্ধ ভংগীমাৰে শিকাব চেষ্টা কৰিছোঁ ধন্যবাদ আৰু কেমেৰা সহযোগে দেখুৱাইছে এনেদৰে এতিয়া তেজপুৰ যি মধ্য তেজপুৰ ৰঙালী বিহু সন্মিলন আৰু এই ৰঙালী বিহু সন্মিলনে এনেদৰে যি বিহু কৰ্মশালা বিহু নাচৰ প্ৰশিক্ষণ দিছিল সেয়া তৃতীয় বৰ্ষত ভৰি দিছে আৰু আমি দেখুৱাইছোঁ ইয়াৰ পৰিৱেশ